চকু খচখচাইছে নেকি, চকু ৰঙা পৰিছে নেকি, সাৱধান, এয়া হ'ব পাৰে কনজাংটিভাইটিছ। কিয়নো শেহতীয়াকৈ দেশত, বিশেষকৈ উত্তৰ ভাৰতত এতিয়া কনজাংটিভাইটিছে অৰ্থাৎ চকুৰ এইবিধ ৰোগে ধাৰণ কৰিছে এক ভয়াৱহ ৰূপ। কনজাংটিভাইটিছ যি এজনৰ পৰা আনজনলৈ খুব কম সময়ৰ ভিতৰতে বিয়পিব পাৰে বা সংক্ৰমণ ঘটিব পাৰে, এই কনজাংটিভাইটিছৰ কেছেছ শেহতীয়াকৈ দিল্লী আদি ঠাইসমূহত যথেষ্ট বাঢ়িছে। আনকি চিকিৎসকসকলে কৈছে যে কনজাংটিভাইটিছৰ এই যি শেহতীয়াকৈ ৰোগীৰ সংখ্যা যথেষ্ট বাঢ়িছে, ই এক প্ৰকাৰ এপিডেমিকত পৰিণত হৈছে। কনজাংটিভাইটিছ বুলি ক'লে সাধাৰণতে আমি কি বুজো? চকুৰ খচখচনি হয়, চকু ৰঙা পৰে, চকু জ্বলা পোৰা কৰে, চকুৰ গোটেই অংশ ফুলি উঠে, চকুৰ পতা ফুলি উঠে, আৰু এই ধৰণে চকুৰ বিষ হয়। এই ধৰণে কিছু সমস্যাই দেখা দিয়ে আৰু ইয়াৰ ফলত বা চকুৰ পৰা অহৰহ পানী ওলাই থাকে আৰু ইয়াৰ ফলত আচলতে যথেষ্ট অসুবিধাৰ সন্মুখীন হয় ৰোগীগৰাকী। দিল্লী এইমছৰ শেহতীয়া তথ্য মতে কনজাংটিভাইটিছৰ জুলাইৰ একেবাৰে আৰম্ভণিতে যদি প্ৰতিদিনে তেওঁলোকে 60গৰাকী ৰোগী পাইছিল, চিকিৎসা কৰিবলৈ 60গৰাকী ৰোগী আহিছিল, হঠাৎ এই সংখ্যা 80 হ'লগৈ আৰু শেহতীয়াকৈ প্ৰতিদিনে, এয়া এটা এটা দিনৰ খবৰ দিছোঁ, প্ৰতিদিনে এতিয়া দিল্লী এইমছতে 100গৰাকীকৈ ৰোগীয়ে চিকিৎসকৰ ওচৰ চাপিছে, চিকিৎসকক দেখুৱাবলৈ আহিছে কনজাংটিভাইটিছত আক্ৰান্ত হৈ। কেৱল দিল্লী এইমছতেই নহয়, বিভিন্ন চিকিৎসালয়ত সেই একে অৱস্থা। বিশেষকৈ বিভিন্ন চিকিৎসকে আচলতে ক'বলৈ বিচাৰে যে শেহতীয়াকৈ যিহেতু বিভিন্ন ঠাইত দেশৰ বৰষুণৰ পৰিমাণ বাঢ়িছে, ইয়াৰ পৰিপ্ৰেক্ষিততে এই কনজাংটিভাইটিছৰ যি ৰোগীৰ সংখ্যা বা কনজাংটিভাইটিছৰ কেছ, সেয়া পূৰ্বৰ বছৰসমূহতকৈ কিছু হঠাৎ বাঢ়িছে। বিশেষজ্ঞ চিকিৎসকসকলে এই পৰ্যন্ত সতৰ্কবাণী দিছে যে হয়তো অহা এটা সপ্তাহৰ ভিতৰত এই কনজাংটিভাইটিছত যি আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা, সেয়া আৰু বাঢ়িব, অৰ্থাৎ ভয়াৱহ আৰু হৈ পৰিব পৰিস্থিতি। অৱশ্যে তাৰ পিছত অৰ্থাৎ আগষ্টৰ প্ৰথম সপ্তাহৰ পৰা লাহে লাহে কনজাংটিভাইটিছৰ কেছেছসমূহ হয়তো কমি যাবলৈ পাৰে। কিন্তু কিহৰ বাবে হৈছে এই কনজাংটিভাইটিছ? ইতিমধ্যে কৈছোৱে যে চিকিৎসকে বা বিভিন্নজন বিশেষজ্ঞই ভাবিছে বা এই ধৰণে তেওঁলোকে বিচাৰি উলিয়াইছে যে বৰষুণৰ অধিক পৰিমাণৰ পৰিপ্ৰেক্ষিতত হয়তো কনজাংটিভাইটিছৰ এই কেছেছ বাঢ়িছে। কিন্তু শেহতীয়াকৈ যি এডেনোভাইৰাছ ইনফেকশ্যনো যথেষ্ট হৈছে, এই কনজাংটিভাইটিছত আক্ৰান্ত অধিকাংশই আচলতে এই এডেনোভাইৰাছৰ ইনফেকশ্যনত আক্ৰান্ত হোৱা বুলি একাংশ চিকিৎসকে ক'বলৈ খোজে। এডিনোভাইৰাছ ইনফেকশ্যনৰ ফলত দেহত যি জ্বৰ আদিয়ে দেখা দিয়ে, ইয়াৰ অন্যতম লক্ষণো হৈছে এই চকুৰ কনজাংটিভাইটিছ। অৱশ্যে এডিনোভাইৰেল কনজাংটিভাইটিছ পাছৰ পৰা এসপ্তাহৰ ভিতৰত যদিও বা ঠিক হৈ যায়, কিন্তু ছেকেণ্ডেৰী ইনফেকশ্যন যদি বেক্টেৰিয়েল ইনফেকশ্যন হয় তেনেহ'লে কিন্তু এণ্টিবায়'টিকৰ প্ৰয়োজন হয় বুলি চিকিৎসকে ক'বলৈ বিচাৰে আৰু সেই অনুসৰিয়ে চিকিৎসকে দৰৱো দিয়ে। কিন্তু হাত কেনেকৈ সাৰি থাকিব পাৰি এই ভয়াৱহ কনজাংটিভাইটিছৰ পৰা? একেবাৰে সহজ উপায়, হাইজিন যদি ভালদৰে বৰ্তাই ৰখা যায় বা আচলতে আমি সঘনাই যদি আমি চকু নুচুওঁ, আমি হাত ধুইহে আমি যদি চকু চুওঁ, তেনেকুৱা যদি আমি কৰি থাকোঁ, হয়তো আমি বাচি থাকিব পাৰিম কনজাংটিভাইটিছৰ পৰা। আৰু লগতে কনজাংটিভাইটিছ হোৱা ব্যক্তিৰ সৈতে একেধৰণৰ বিশেষকৈ মেকআপৰ সামগ্ৰী, চকুৰ ব্যৱহাৰ কৰা মাস্কাৰা বা আইলাইনাৰ আদি যদি আমি শ্বেয়াৰ নকৰোঁ, তেনেহ'লে হয়তো আমি বাচি থাকিব পাৰিম কনজাংটিভাইটিছৰ পৰা। লগতে চিকিৎসকে এই পৰামৰ্শও দিছে, যদি কোনোবা আক্ৰান্ত হৈছে তেনেহ'লে গগল ব্যৱহাৰ কৰক, যাৰ পৰা সংক্ৰমণৰ সংখ্যা হয়তো কিছু ৰোধ হ'ব পাৰে। প্ৰতিদিনেই 100গৰাকী যদি ৰোগী এইমছতে চিকিৎসা কৰিবলৈ যায় কনজাংটিভাইটিছত আক্ৰান্ত হৈ, তেনেহ'লে সঁচাকৈ ই এটা উদ্বিগ্নতাৰ খবৰ নহয় জানো। অৱশ্যে আশা কৰোঁ যে আমি এই ধৰণে হাইজিন মেইনটেইন কৰি বা চকুত মেকআপ আদি সামগ্ৰী শ্বেয়াৰ কৰা, এগৰাকী ইনফেক্টেড বা এগৰাকী আক্ৰান্ত হোৱা ব্যক্তিৰ সৈতে একেলগে শ্বেয়াৰ যদি আমি নকৰোঁ, হয়তো আমি হাত সাৰি থাকিব পাৰিম কনজাংটিভাইটিছৰ পৰা।